আজি মই এটা স্পেচিয়াল ডিছ বনাব ওলাইছোঁ, ইয়াৰ ব্ৰইলাৰৰ হেং, ভেৰি ডিলিচিয়াছ টেষ্ট, খাই ভাল লাগিব আচলতে। মই ইয়াতে আপোনাৰ মোটামুটি 50টামান ব্ৰইলাৰৰ ঠেং আছে, গতিকে আজি মই এনেকৈ বনাম। তাতে মচলাৰ ভিতৰত লৈছোঁ জলকীয়া কাটি লৈছোঁ গোটা গোটাকৈ, আৰু তাতে আদা নহৰু পিঁয়াজ সেইখিনি আৰু জিৰা দিম। আহক আমি কেৰাহীলৈ আচলৈ যাওঁ। এয়া আমাৰ কেৰাহী তেল দিবলৈ ওলাইছোঁ, গৰম হৈ আছে এতিয়া। ব্ৰইলাৰ ঠেঙত তেল ওলাই এনে নিজে বুলি মই বেছি কৰি দিয়া নাই, 50 গ্ৰামমান তেল দিছোঁ। এতিয়া তেল গৰম হ'লেহি এতিয়া দিব লাগিছোঁ কমিন চিট, জিৰা, গোটা জিৰা অকণমান দিছোঁ। এতিয়া দিবলৈ ওলাইছোঁ আমাৰ কাটিংখিনি, আদা নহৰু জলকীয়া, তেলটো গৰম হ'বলৈ সিঁচি সিঁচি আচলতে আমি সাধাৰণতে আমি ব্ৰইলাৰ ঠেংটো আমি খোৱা নাযায়, পেলাই দিয়া যায়, গতিকে সেইটোতো আমেজ মজা বেলেগ। আপোনালোকে খাই চাই বনাই ঘৰত এনেকৈ বনাই খাই খালে আপোনালোকে গম পাব যেনেকৈ কথা আছে নহয়, কেনা হাঁহৰ প্ৰথমতে মহ ঠিক তেনেকৈ ব্ৰইলাৰ ঠেঙলৈকে টেষ্টি কিনিছে, খুব সোৱাদ, মিছা কোৱা নাই, বিশ্বাস যদি হোৱা নাই আপোনালোকে বনাই চাওক এবাৰ। পিঁয়াজ ফ্ৰাই হৈ আছে, এতিয়া আমাৰ পিঁয়াজ ফ্ৰাই হৈছে, আমি দিবলৈ মেইন বস্তুটো এয়া ব্ৰইলাৰ ঠেং আমি তেনেকৈ আমি সৰু সৰু পিচ নকৰোঁ বাৰু, তেনেকৈ এটা এটা গোটা গোটাকৈ দিম। আমাৰ খুটিছেনে এনেকৈ ফ্ৰাই কৰি লওঁ অকণমান আমি, ব্ৰইলাৰ বন্ধুসকল চাইছোঁ আৰু এবাৰ বনাই ধুনীয়া এতিয়া দিবলৈ লৈছোঁ আমি নিমখ দিব লাগিছোঁ 1 স্পুন, আমাৰ সোৱাদ অনুযায়ী কিমান লাগে আগতীয়াকৈ মই নিমখটো দি দিছোঁ বাৰু। নিমখ মচলা পাউডাৰ নিদিওঁতে বাৰু ধুনীয়া এটা ষ্টেণ্ড ফ্লেভাৰ আহি ধৰিছে, আৰু মচলা দিলে বা কেনেকুৱা আৰু ধুনীয়া এটা গোন্ধ সুগন্ধ বিহু পাব মই ক'ব পৰা নাই। ধুনীয়া, লাহে লাহেকৈ মই মচলাবোৰ দিবলৈ ওলাইছোঁ। প্ৰথমতে দিব লাগিব আমাৰ মেইন আমাৰ হালধি দিম, হালধি দিমান 1/2 স্পুন, আধা চামুচ, আৰু এইটো জলকীয়া গুড়ি 5 মিনিট বৰ্ণা বুলি কয়, আৰু এইটো জিৰা গুড়ি সেইটো 1/2 স্পুন দিছোঁ, আৰু এইটো ধনিয়া গুড়ি সেইটো 1/2 স্পুন। গতিকে মচলাৰ ভিতৰত মই এইখিনি দিম বাৰু, পিছত গৰম মচলা দিম অৰ্ডাৰ এনেকৈ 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 মিলাইছোঁ মিলাই দিছোঁ। লাহে লাহে আকৌ ধুনীয়া দেখিবলৈ ধুনীয়া হ'ব, প্ৰকৃতি স্বৰূপ আহিব, প্ৰকৃতি স্বৰূপ আপোনাক
আসলে মশলাবো লাগে লাগে ধরেছে আর ফ্যামিলি দেখানো হাতে রয়েছে আর মশলাবো লাগে লাগে আমি অকমান পানি দিই ইয়াতে অকমান ভেজা করে ডাঙর ডাঙর তো অসুবিধা পিস করা নহল গোটা তেল ভেজা তো ভালো হব পানি দিব লাগবে ভেজা দিব লাগবে আমি গোটে ধুনিয়া পাই হয়েছে তা পানি দিয়ে যাম আমি মিনিমাম 30 মিনিট পানি হয়েছে পানি দেখে আমি ইয়াতে ঢাকন এখন দিই ঢাকি দিম ইয়াতে ঢাকন এখন ঢাকি দিব 30 মিনিটের কারণে এতে আমার ধুনিয়াকে উতলি আছে আমার পানিবোৰ উঠাব ধৰিছে বাৰু পানীবোৰ আমি গোটেই শুকাম বুলি ভাবিছোঁ বাৰু গাঁতি লাগি থাকা তেনেকৈ জোলটো গোটেও শুকাম ড্ৰাই নকৰোঁ আমাৰ ধুনীয়াকৈ ফ্লেভাৰ এটা আহিছে আমি গোটেই প্ৰায়ভাগে আমি 70% পানী শুকালোৱে সিজিছে মোৰ হাফ স্পুন মানে অকণমান গৰম মছলা এইটো সহ অৱস্থাত দিব লাগে এইটো আমাৰ ব্ৰইলাৰৰ খেৰ আচলতে বেছি ড্ৰাইও নকৰোঁ গাতে লাগি থকা তেতিয়া খুব জুচি তেল খাবলৈ ভাল হয় আৰু এতিয়া আমি এক টুলিচিঙো দিব লাগিছোঁ নৰসিংহ পাত এতিয়া নৰসিংহ পাত নৰসিংহ মেইন আমাৰ কাৰণে নৰসিংহ নহ'লে ভাল এটা অসমীয়া ডিছ এটা আধৰুৱা যেন লাগে আচলতে ধুনীয়া নৰসিংহ আমি গাঁৱৰ পৰা অনা হয় টাউনতটো কিনি খাব লাগে গাঁৱত আচলতে এইটো প্ৰায়ভাগে ব্যৱহাৰ কমে কৰে এনে গোটেইটোতে আচলতে নৰসিংহ পোৱা যায় গাঁৱত কিন্তু মানুহে প্ৰস্ৰাৱ প্ৰস্ৰাৱ কৰি এইটো ভাল মানে কোনো খাব নিবিচাৰে কিন্তু গাঁৱত বা টাউনত এইটো টকা দি কিনিব লগা হয় এখিলা দুখিলা এয়া এইখনতে টকা দি কিনিব লগা হয় গতিকে আহক আমি শেষত ব্ৰইলাৰৰ ঠেঙত দিব ওলাইছোঁ নৰসিংহ মেইন নৰসিংহ পাত ধুনীয়া ফ্লেভাৰ আহিব এইটো কাজু পাত্ৰাৰ মাংসক এতিয়া আমাৰ ব্ৰইলাৰৰ ঠেং হৈছেহি আমি এতিয়া আমি ফ্লেম বা গেছ বন্ধ কৰি অফ কৰি দিলোঁ আমাৰ ইয়াত লাষ্ট হ'ল যায় আমাৰ ইয়াত ব্ৰইলাৰৰ ঠেং এয়া হ'ল গৈ মজা ধুনীয়া এয়া ধুনীয়াকৈ কাঁহীত চাফ কৰিছোঁ ধুনীয়া ফ্লেভাৰ বন্ধুসকল আপোনালোকে এবাৰ ট্ৰাই কৰি চাওক আচলতে আমি ব্ৰইলাৰ ঠেংটো এনেই বেলেগ দিওঁ আপোনালোকে এবাৰ বনাই চাওক আনকমন ফ্লেভাৰ হয় আৰু আনকমন ফ্লেভাৰ আচলতে আনকমন ফ্লেভাৰ হয় আৰু আনকমন টেষ্টো হয় ব্ৰইলাৰৰ ঠেং এবাৰ বনাই চাওক ঘৰতে উইথ নৰসিংহ পাত এনেকৈ সজাই পৰাই গৰম গৰম ডেলিচিয়াছ ব্ৰইলাৰ ঠেং ভাল লাগিছে আচলতে শিকিবলৈ